ভাষা হল এটা জাতিৰ সত্তা স্বৰূপ আৰু এটা ভাষা বিকশিত কৰি তোলে সেই ভাষাৰ সাহিত্য ৰাজি সেয়েহে সাহিত্য হল এটা জাতিৰ দাপোন স্বৰূপ যি সাহিত্য এটা জাতিক প্ৰতিনিধিত্ব কৰি জাতীয় সত্তা ভাষা সংস্কৃতিক উজ্বলাই তুলিব পাৰে সেয়া হল সাহিত্যৰ প্ৰকৃত স্বৰূপ আকৌ ভাষা আৰু জাতিক যিয়ে নিজৰ অনবদ্য সৃষ্টিৰে মহিয়ান কৰি সাহিত্যৰ ভঁৰাল টনকিয়াল কৰাৰ লগতে নিজৰ অনন্য সাহিত্যৰ সৃষ্টিৰ জৰিয়তে জাতিক বিশ্ব দৰবাৰত চিনাকি কৰি দিব পাৰে তেওঁ হল জাতিৰ মহিৰূপ বাটকটীয়া তেনে এগৰাকী অসমৰ ভাষা সাহিত্যৰ নিৰলস সাধক বিশাল ব্যক্তিত্বৰ অধিকাৰী নিৰহংকাৰী মৃদুভাষী আহাৰ ভৈয়ামৰ সমন্বয়ৰ এইটো পদ্মশ্ৰী ৰংবং তেৰাং ৰংবং তেৰাং বুলিলেই কাৰ্বি আংলঙৰ মহিৰূপ পাহাৰ ভৈয়ামৰ সমন্বয়ৰ সাধক এক মাইলৰ স্তম্ভ ডিফু ডিউং লুইত কলং সামৰি একত্ৰিত কৰা এক শান্ত সৌম্য নিৰ্জু অজাত শত্ৰু শিক্ষাবিদ গৱেষক জাতি জনজাতিৰ মাজত অতিকে জনপ্ৰিয় ৰংমিলিৰ হাঁহি খ্যাত গল্পকাৰ ঔপন্যাসিক তথা স্বনামধন্য কথা সাহিত্যিকজনৰ কথাই মনলৈ আহে সাহিত্যই মানুহৰ প্ৰতি মানুহৰ প্ৰেম বিশ্বাস জগাই তোলে সাহিত্য সংস্কৃতিয়েহে মানুহক এক কৰিব পাৰে পাহাৰ ভৈয়াম জাতি জনজাতি জাত পাত ধৰ্ম বৰ্ণ একাকাৰ কৰি সাহিত্যই ভাতৃত্ব আৰু একতাৰ দোলেৰে একত্ৰিত কৰে জনগণক ভাষা সাহিত্যলৈ পদ্মশ্ৰী ৰংবং তেৰাংদেৱৰ অৱদান অতুলনীয় তেখেতৰ তত্ত্বই হৈছে মণিত মণিত আফানলে অৰ্থাৎ মানুহ মানুহৰ বাবে এই দৃষ্টি আগত ৰাখিয়ে ৰংবং তেৰাঙে জীৱন পথত আগবাঢ়িছে 1937 চনৰ 13 জানুৱাৰীত মিকিৰ পাহাৰৰ বৰ্তমান কাৰ্বি আংলং জিলাৰ বকলীয়াঘাটৰ নিকটৱৰ্তী গাঁও লাংবুংডি পিটত ৰংবং তেৰাঙৰ জন্ম হয় ৰংবং তেৰাঙৰ পিতৃৰ নাম আছিল ৰূপ সিং তেৰাং আৰু মাতৃৰ নাম আছিল বা ইক ৰাহাং নমস্কাৰ প্ৰিয় দৰ্শক অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ কবিৰ ভাষাত প্ৰতিদিনে মোৰ একো একোটা নৃত্য হাতৰ ৰেখাত দীৰ্ঘ কৰণীয় এনেকৈ মই আছোঁ সপোনৰ পৰীৰ ভৰিৰ খোজ শুনি মনে মনে ভাবোঁ জীৱন যিমান সুন্দৰ হ'ব পাৰে সুন্দৰ তাতোকৈও প্ৰিয় দৰ্শক আজি আমাৰ সৈতে উপস্থিত আছে প্ৰতিটোজখা সাহিত্যিক কথাশিল্পী তথা ৰংমিলিৰ হাঁহিৰ স্ৰষ্টা শ্ৰদ্ধেয় শ্ৰীযুত ৰংবং তেৰাংদেৱ ছাৰ নমস্কাৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ ছাৰ আজি কম সময়ৰ ভিতৰতে আপোনাৰ জীৱনৰ বহু কথাই আমি জানিবলৈ চেষ্টা কৰিম কিতাপে পত্ৰ আপোনাৰ বিষয়ে আমি বহু কথাই পঢ়িছোঁ কিন্তু আপোনাৰ মুখৰ পৰা আমি আপোনাৰ জীৱনৰ কথাবোৰ শুনাৰ আমেজে বেলেগ হ'ব গতিকে আমাৰ দৰ্শকেও আপোনাৰ মুখৰ পৰা আজি আপোনাৰ জীৱনৰ বহু কথাই জানিবলৈ পাৰিব গতিকে আপোনাৰ ছাৰ জন্ম সময়ৰ পৰাই আমি আৰম্ভ কৰোঁ এতিয়া মইতো আৰু ক'ব নোৱাৰোঁ মা দেউতাৰ কথাহে আৰু গোটেই মোৰ জন্মস্থান আচলতে কাৰ্বি আংলঙৰ ভোগকলীয়া ঘাটৰ কাষৰ লাংবং ডিংপি তাৰ ওচৰতে থকা চংচিংনাং আংলং কৰুণা নদী এইখিনি অঞ্চলতে সেই লাংবং ডিংপি সেই ঠাইতে মোৰ জন্ম হৈছিল বুলি মা দেউতাই কৈছিল ছাৰ আপুনি প্ৰাথমিক শিক্ষা আপুনি ক'ত গ্ৰহণ কৰিছিল প্ৰাথমিক শিক্ষা মোৰ প্ৰথম প্ৰাথমিক শিক্ষা কাটি লালুংগাঁও এল পি স্কুলত মোৰ মনত পৰিছে আমাৰ বৰা ছাৰ আছিল বৰা ছাৰ লালুংগাঁৱৰ এল পি স্কুলৰ শিক্ষক আছিল তেখেতৰ তাত মই পঢ়িছিলোঁ তাৰপিছত গৈ তাৰপিছতে দেউতাৰ লংকালৈ ট্ৰেঞ্চফাৰ হ'ল ছাৰ সেই সময়ত কেনেধৰণৰ এটা পৰিৱেশত আপুনি ডাঙৰ দীঘল হৈছিলে বা আপোনাৰ শৈশৱটো কেনেধৰণে পাৰ হৈছিলে সেই প্ৰাথমিক শিক্ষা যেতিয়া আপুনি গ্ৰহণ কৰি আছিলে শৈশৱটো আৰু মোৰ আৰু এখনটো আমাৰ কাটি এখনটো গোটেই সংমিশ্ৰত কিবাটো কাষতে আছে লালংগাঁও আছে কছাৰী গাঁও আছে কাৰ্বি গাঁও আছে বিলাসপুৰী গাঁও আছে কোচসকলৰ গাঁও আছে এনে গোটেইবিলাক মিক্স পপুলেশ্যনৰ গাঁওবিলাক আৰু তাতে মোৰ শৈশৱ কালটো তাতে কটাইছোঁ আৰু
গতিকে সেই সময়ত মানে মোৰ এল পি স্কুলৰ শিক্ষাটো মানে আৰু পঢ়িবলৈ যাবলৈ কাৰণে গৈছোঁ আৰু আচলতে মোৰ বাহিৰত মানে পথাৰত ঘূৰি ফুৰা মন আচলতে এই জানখন ওচৰত থাকে জানত বৰশী বোৱা পাভ মাছ কান্দুলি মাছ এইবিলাক ধৰি ভাল খেলা ধৰি খেলা ধৰ কৰে তাৰপিছতে কেঁকুৰা ধৰা অমুক ধৰা এইবিলাক কৰি ভাল পাওঁ পথাৰত আৰু বিশেষকৈ মই গৰু চৰাইছিলোঁ অথবা পঢ়া স্কুললৈ যাওঁ এইফালে লোকৰ এহাল গৰু আছিলে অসমীয়া মানুহৰ বগা আৰু মেনা দুয়োটা গৰু চৰাওঁ মাহত এটকা পাওঁ ছাৰ আপোনাৰ জীৱনৰ প্ৰথম লেখাটো আপুনি কেতিয়া লিখিছিল আৰু কি আছিল সেই লেখাটোৰ নাম আপোনাৰ মনত পৰেনে প্ৰথম লেখাটো মই তেতিয়া হাইস্কুলত থাকোঁতে লিখিছিলোঁ হাইস্কুলত যেতিয়া সপ্তম অষ্টম শ্ৰেণী তেনেকুৱা ধৰণৰ আমাৰ হাইস্কুলত এখন হাতে লিখা আলোচনী ওলাইছিল ৰেঙনি বুলি তাতেই কিবা লিখিছিলোঁ গুৰি পৰুৱা প্ৰবন্ধ নে গল্পৰ নিচিনা নাজানো গল্পই নে প্ৰবন্ধ এমুঠত লিখিছোঁ আৰু এইটো কি কি ধৰণৰ কি লিখা এটা দিছোঁ আৰু সেইটো মানে গোটেই মানে কাকি গাঁৱৰ যিটো বানপানী হ'লে যিটো পৰুৱাবিলাকৰ যিটো উটি যোৱা যিটো ৰূপ একেলগে থোপ খাই মানে নৈখনত জানখনত উটি যায় সেই ছবিটো মানে মোৰ গৰু চৰাই থাকোঁতে পাইছিলোঁ ন সেই তাকে ধুনীয়াকৈ লিখি দি দিছিলোঁ ছাৰ আপুনি হাইস্কুলত পঢ়ি থাকোঁতে আপুনি খেলা ধূলাৰ প্ৰতিও আপুনি যথেষ্ট আগ্ৰহী হৈ উঠিছিলে আপুনি ফুটবল খেলিছিল আপোনাৰ নিশ্চয় মনত আছে সেই সম্পৰ্কে আপুনি আমাক কওকচোন খেলা ধূলা কৰিছিলোঁ মই খেল ফুটবল খেলিছিলোঁ ভলীবল খেলিছিলোঁ আছে বেডমিণ্টনো তেনেকুৱা নহয় ভলীবল ভাল পাওঁ এতিয়া ইউনিভাৰ্চিটিলৈকে মই ভলীবল খেলিছিলোঁ আৰু আমাৰ ইউনিভাৰ্চিটিৰ আমি দুই নম্বৰ হোটেল গোপীনাথ বৰদলৈ গ'লে সদায় ফাৰ্ষ্ট হওঁ মই ক'ত পঢ়িছিলোঁ যে আপুনি যেতিয়া অস্ত্ৰশিক্ত নয়নেৰে আপুনি লংকা এৰি পেলাই যেতিয়া আপুনি আই এ পঢ়িবলৈ গুৱাহাটীলৈ নগাঁৱলৈ গৈছিলে তেতিয়া এখন বাছত আপুনি উঠি গৈছিলে বাছখনৰ নাম নিৰ্মালী বুলি আছিলে গতিকে সেই মুহূৰ্তটোৰ কথা আপুনি অকণমান কওকচোন যে কেনেকুৱা এটা আবেগত আপুনি লংকাৰ পৰা আপুনি কেনেকুৱা এটা আবেগ আপোনাৰ সৃষ্টি হৈছিলে আবেগ মানে কি আৰু মোৰ মানে আচলতে মোৰ দেউতাৰ সামান্য চাকৰিটো টকা পইচা নাই গতিকে নগাঁৱলৈ পঢ়ি যোৱা মানে আৰু কি এটা বহুত কথা আছে ক'ত থাকিম কি কৰিম ভাড়া ঘৰ থাকিব লাগিব ক'ত ভাড়া পাম কি এটা এটা কি এটা মনটো লৈ গৈছোঁ মানে এটা আপুনি গৈ আছে গৈ আছোঁ লংকাৰ পৰা মই গৈ পঢ়িম কি কৰিম এনেধৰণৰ কথাবিলাক বহু চিন্তাই আৰু বিশেষকৈ মই অকলশৰীয়া মা দেউতা মোৰ লগত এতিয়া আজিকালি নিচিনা আৰু মা দেউতাকে কিবা কৰে নহয় মই নিজে মেনেজ কৰিবলৈ গোটেইবিলাক কৰিছোঁ গতিকে সেই সময়ৰ অৱস্থাটো মোৰ আৰ্থিক অৱস্থাটোৱে মোক আচলতে মোক জোৰলৈ কৰিছে মনটোত অলপ বিষাক্ত হৈছে আপুনি কোন ঠাইত থাকি মই গৈ তাৰপিছতে গৈ চিনাপতিত এটা খুব কম ৰেটত এটা মোৰ লগৰ বন্ধু এজন আছিল মোৰ নিচিনা নামেই একে ভাংচুৰ কান্দুৰা গাঁৱৰ তেওঁৰ লগত কিবা কৰি যেনে তেনে কণ্টেক্ট কৰি মই থাকিবলৈ লওঁতে তাতে পঢ়িছোঁ তেওঁ প্ৰাথমিক শিক্ষা আৰম্ভ কৰে পুৰণি কাকি লালুং গাঁৱত প্ৰথম দুবছৰ এই বিদ্যালয়ত অধ্যয়ন কৰি নগাঁও জিলাৰ লংকা লোকেল বোৰ্ড প্ৰাইমাৰী স্কুললৈ গুচি আহে তাৰ পৰাই প্ৰাথমিক শিক্ষা সাং কৰি লংকা হাইস্কুলত অধ্যয়ন কৰে তাৰ পৰাই মেট্ৰিক পাছ কৰি 1958 চনত নগাঁও কলেজত ভৰ্তি হয় আৰু 1962 চনত এই কলেজৰ পৰাই স্নাতক ডিগ্ৰী লাভ কৰে ইয়াৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়ত ভৰ্তি হয় আৰু ইয়াৰ পৰাই স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লোৱা এইগৰাকী ব্যক্তিয়ে পোনপ্ৰথমে লংকা হাইস্কুলতেই কৰ্মজীৱন আৰম্ভ কৰে শিক্ষক হিচাপে লংকা হাইস্কুলৰ পৰা গৈ কাকি হাইস্কুলত শিক্ষকতা কৰে কাকিৰ পৰা গৈ ডিফু চহৰত ডিফু বালিকা বিদ্যালয়ত যোগদান কৰে সহকাৰী শিক্ষক হিচাপে ইয়াৰ কেইমাহমান পিছতেই ডিফু চৰকাৰী মহাবিদ্যালয়ত তেওঁ অসমীয়া বিভাগৰ প্ৰবক্তা হিচাপে যোগদান কৰে আৰু ডিফুতেই নিগাজিকৈ থাকিবলৈ লয়
1938 চনত হামৰেনৰ কানাম হানসেপিৰ লগত তেওঁ বিবাহ পাকত আবদ্ধ হয়। অবসৰলৈ মাথো এবছৰ থাকোতে ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ পদত তেওঁ অধিষ্ঠিত হৈ 2002 চনৰ নৱেম্বৰত তেওঁ অৱসৰ গ্ৰহণ কৰে। স্যার সপাখৰত আপোনাৰ প্ৰথম লেখাটো কেতিয়া ওলাইছিল আপোনাৰ নিশ্চয় মনত আছে? সপাখৰ প্ৰথম লেখাটো হ'ল তেতিয়া এটা মোৰ কাৰ্বি আংলঙৰ এখন এটা আছে মানে জলপ্ৰপাত সেইটো শিলভেটা জলপ্ৰপাত যমুনা নগৰ আৰু সেই জলপ্ৰপাতৰ কাহিনী এটা শুনিছিলোঁ আগতে আৰু সেই কাহিনীটোক অৱলম্বন কৰি মই প্ৰেতাত্মনা বুলি এটা গল্প এটা লিখিছিলোঁ আৰু সেই গল্পটো তেতিয়া মই এনে আৰু এইটো গল্প হৈছে নে নাই মই নাজানো। তাৰপিছতে তেতিয়া গুৱাহাটীৰ পৰা সাতদিনীয়া নৱযুগখন ওলাইছিল ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য সম্পাদক মই সাতদিনীয়া নৱযুগলৈ পঠিয়াই দিলোঁ আৰু সেইটো যেতিয়া প্ৰথম প্ৰেতাত্মনাটো যে সাতদিনত যেতিয়া ওলাইছিল আৰু নৱযুগত সেইটোৱে মোৰ প্ৰথম লিখা। কেনেকুৱা অনুভৱ হৈছিলে আপোনাৰ? অনুভৱৰ কথা মই কি ক'ম, মানে সেইখন যেতিয়া মোলৈ পঠিয়ালে ডাক যোগে তেতিয়া ডাকত কিবাবোৰ নিউজ পেপাৰবিলাক আহে মেগাজিনবিলাক আহে গতিকে সেই নিউজ পেপাৰ কিবা মেগাজিন কিবাটো পায় বুক মানে পোষ্ট অফিচত পায় তাৰ আনন্দক মানে মোৰ এটা ডাঙৰ ঘটনা ঘটিল যে মই চাইকেল এখন লোকৰ পৰা লৈ মোৰ লগৰ ল'ৰাটোৰ লগত লৈ বেক ছিটত বেক কেৰিয়াৰত মেগাজিনখন সাত নৱযুগখন দি দিলোঁ তাৰপিছতে 10 মাইল লংকাৰ পৰা 10 মাইল কাটিলোঁ মোৰ ঘৰলৈ তাৰ মই চাইকেল চলাই গ'লোঁ তীব্ৰ বেগত যিমান কিবা আছে মই সোনকালে পাবগৈ লাগে গৈ তাৰপিছতে ঘৰ পাইছোঁ ঘৰত পাই ভাবিছোঁ আবেগটোৰ লক্ষ্যটো কি মানে আপুনি লক্ষ্যটো মানে মোৰ মা দেখুৱা মানে মোৰ গল্প এটা ওলাইছে আৰু শিলভেটাৰ বিষয়ে কাদমৰ লংকিৰ বিষয়ে গতিকে সেইটো মাক লিখোৱাৰ কথা চপাখৰ তাৰপিছতে গৈ দেখা পাইছোঁ ছাৰ ঘৰত নামি দেখিছোঁ যে মেগাজিনখন মানে নৱযুগখন নাই ক'ৰবাতে পৰি থাকিল লংকাতে পৰিল নে বাটতে পৰিল কি নাজানো তাৰপিছতে মাক দেখুৱাম বুলি ভাবিছিলোঁ মাক দেখুৱাব নোৱাৰিলোঁ তাৰপিছতে এতিয়া মোৰ মনে আছে ভালেই হ'ল মাক দেখুৱাৰ কি হ'ব মাটো আকৌ নাজানে পঢ়িব জানিলে মই কিবা এটা লিখিছোঁ মায়ে কিনো চাব গতিকে আখৰ লিখি পঢ়িব নাজানে পঢ়া শুনা পাহাৰৰ মা গতিকে আৰু গতিকে সেইকাৰণে সম্ভৱ এই নৱযুগখনো পঢ়ি গ'ল মানে লাভ নাই। তাৰপিছতে আপুনি নগাঁও মহাবিদ্যালয়ত আপুনি স্নাতকোত্তৰ ডিগ্ৰী পৰ্যন্ত আপুনি নগাঁও মহাবিদ্যালয়ত পঢ়িছিল সেই সময়ত কেনেকুৱা এটা সাহিত্যৰ চৰ্চাৰ পৰিৱেশ পাইছিল? নগাঁও পৰিৱেশত নগাঁওখন মানে অলপ বেলেগ ধৰণৰ আছিলতো নগাঁও তেতিয়া মানে মই আই এ তাতে পাছ কৰিলোঁ আই এ পিছত বি এ তাতে পঢ়িলোঁ গ্ৰেজুৱেশ্যন তাত ল'লোঁ অনাৰ্চ নগাঁও কলেজৰ পৰা আমি ফাৰ্ষ্ট অনাৰ্চ গ্ৰেজুৱেট মানে অসমীয়াত অনাৰ্চ লৈছিলোঁ চাৰিগৰাকী আছিলে তাৰে দুগৰাকী আমি পাছ কৰিছোঁ মৰিগাঁৱৰ ল'ৰা এজন আৰু মই কোনোবা ডেকা নপাহৰিছোঁ মই গতিকে মানে নগাঁও কলেজৰ দুগৰাকী গতিকে নগাঁও কলেজৰ আমি অসমীয়া বিভাগটোৱে অন্তত অনাৰ্চৰ প্ৰথম কিবা দিছোঁতো গতিকে কলেজৰ সন্মানটো মানে আমি কিবা কৰিলোঁ যেনে তেনে সেইটো কিবা কৰিলোঁ সেইটো সাহিত্য চৰ্চাৰ পৰিৱেশ তাত আছিলে বহুকেইজন মানে লগৰ ল'ৰাবিলাকো আছিলতো সেইসকলৰ লগত কেতিয়াবা নগাঁও শ্বহীদ ভৱনত কেতিয়াবা সাহিত্য চৰ্চা কৰোঁ কেতিয়াবা তাত যাওঁতে মহিম বৰা ছাৰ আহে আৰু তাৰপিছতে যজ্ঞেশ্বৰ শৰ্মা অধ্যক্ষ নিজেই কিবা আৰু বাকী বহুকেইজন তাত আছে গতিকে সেইবিলাক লৈ এটা সাহিত্যৰ পৰিৱেশ এটা আছে আৰু নগাঁও বিশেষকৈ আৰু নগাঁৱৰ পৰিৱেশটো বেলেগেইতো গতিকে য'ত আৰু ক'বলৈ নাই আৰু দেৱকান্ত বুৰণ কিবা বৰা তাৰপিছত ৰত্নকান্ত বৰকাকতি এইসকলকো দেখিছোঁ লগ পাইছোঁ কেতিয়াবা আহে ফ্ৰেছাৰ চিলত কবি গতিকে ৰত্নকান্ত বৰকাকতিক দেখা মানে আৰু সাংঘাতিক এটা এটা কি এটা সুযোগ বুলি ধৰি লওঁ কেতিয়াবা আব্দুল মালিক আহে আব্দুল মালিকক মাতোঁ আব্দুল মালিকে ধুনীয়া ধুনীয়া চুটি গল্পৰ বিষয়ে ভাষণ দি থৈ যায় আমি তেনেকুৱা এটা পৰিৱেশ এটা পাইছোঁ অকল সাহিত্যই নহয়
আৰু গীতে মাতে তাত বিশেষকৈ খগেন মন্ত্ৰ আমি পঢ়ি থাকোঁতে খগেন মন্ত্ৰ আমাৰ তলত আছিল গতিকে খগেন মন্ত্ৰ আমি গীত শুনিছিলোঁ এই কি বৰ ঘৰৰ মেকুৰীয়ে সৰু ঘৰত যায় সৰু ঘৰৰ মানুহে খোজত চিনি পায় সাহিত্য চৰ্চা কৰিম বুলি আপোনাৰ মনত সেই যিটো আগ্ৰহ সেই আগ্ৰহটো কেনেকৈ জন্মিল কেনেকৈ উপজিল ছাৰ সেইটোতো মইতো ক'ব নোৱাৰোঁ সাহিত্যৰ সেইটো মানে মুঠতে মই মোৰ নিজৰ গাঁওখনৰ কাকী গাঁওখনৰ বা লংকাৰ পৰিৱেশ বিশেষকৈ কাকী এই অৰণ্যৰ যিটো পৰিৱেশ সেই পৰিৱেশটোৱে মোক কিবা কৰি দিয়ে কিবা গৰু চৰাই ফুৰোঁতে কিবা আকাশ বতাহ কিবা গছ গছনি চৰাই চিৰিকটি গোটেই প্ৰকৃতিতে মোক মানে এনেকুৱা ধৰণৰ কিবা কৰে মই কিবা অবাক হৈ থাকোঁ গতিকে আচলতে মোৰ সেই ডাঙৰ দীঘল হোৱা কাকী অঞ্চলৰ কেতিয়াবা এইটো পাহাৰলৈ আহোঁ মোৰ নিজৰ গাঁও লাংবুঙনি বেৰা গাঁৱলৈ বকলীয়ালৈ কেতিয়াবা মাৰ গাঁৱলৈ আহোঁ ইয়াত লংনিত লাংপাৰপালৈ খোজকাঢ়ি আহোঁ গভীৰ অৰণ্য তেতিয়াতো ৰাস্তা পদূলি নাই পাহাৰে পাহাৰে বগাই বগাই আহিব লাগে গতিকে এই প্ৰকৃতিৰ গোটেইবিলাকে যেন মোক কিবা এটা আনন্দ দিয়ে কিবা এটা প্ৰকাশ কৰিবলৈ বিচাৰে কিবা এটা গতিকে সেইকাৰণে এই প্ৰকৃতিয়ে মোক আচলতে লিখাৰ প্ৰেৰণা দি আছে আৰু এতিয়াও সেই প্ৰকৃতিয়ে মোক আচলতে দি থাকে তাৰপিছত আপুনি নগাঁও মহাবিদ্যালয়ৰ পৰা আপুনি স্নাতক ডিগ্ৰী আপুনি লৈ তাৰপিছত আপুনি গুৱাহাটী বিশ্ববিদ্যালয় গ'ল নেকি ছাৰ সেইখিনি সময়তে আপুনি চাকৰিৰ সৈতে কিবা চাকৰি মানে মাজে মাজে মই আচলতে মই মেট্ৰিক পাছ কৰিয়ে চাকৰি কৰি থাকোঁ মোৰ হেডমাষ্টৰ খগেন শৰ্মা লংকা হাইস্কুলৰ মোক মানে নিজৰ ল'ৰাৰ নিচিনা মৰম কৰে আৰু মাজুলীৰ শিক্ষক সোমনাথ দত্ত এম স্কুলৰ তেখেতেও মোৰ ল'ৰাৰ নিচিনা মোৰ ল'ৰাতকৈ বেছি মানে মৰম কৰে আচলতে শিশুসকলে মোক আচলতে তুলিতে ধাৰণ কৰিলে গতিকে গোটেই কিবাবিলাকে শিক্ষক এতিয়া খগেন শৰ্মা মানে তই কেনেকৈ কৰিবি তই মাজে মাজে বন্ধ হ'লে তই আহিবি আমাৰ পাৰ্ট টাইম হাইস্কুলত কৰিবি তাৰ পইচা গোটেই তেনেকৈ কৰি পইচা গোটাওঁ গোটাই আকৌ নগাঁও পঢ়িবলৈ যাওঁ তেনেকৈ গৰম বন্ধ বা কিবা কিবা হ'লে তাৰপিছত এই বন্ধবিলাকত আহি কাম কৰোঁ আৰু সেই পইচাৰে গৈ মানে নগাঁও কলেজত পঢ়োঁ মই তেনেকৈ গুৱাহাটী বিশ্ববিদ্যালয়লৈ আপুনি যেতিয়া পঢ়িবলৈ গৈছিলে আপোনাক কোনোবা এগৰাকী মন্ত্ৰীয়ে আপোনাক গুৱাহাটী বিশ্ববিদ্যালয়ত তেতিয়াতো আৰু কাহাঁতে গুৱাহাটী বিশ্ববিদ্যালয়ত তেতিয়া এডমিশ্যন লৈছোঁ মানে একে অৱস্থা মই নগাঁৱলৈ যাওঁতে যিটো এটা কিবা ভয় ভাৱ কিবা পাৰিম নোৱাৰিম কিবা এটা শংকা কিবা টকা পইচা এইবিলাক কিবা নাই আছে নেকি আৰু গুৱাহাটী যেতিয়া ইউনিভাৰ্চিটিলৈ গৈছোঁ তাতো মনৰ কিবাত মানে লৈ ল'লোঁ এডমিশ্যনটো লৈ তাৰপিছতে নামটো ওলাল যেনিবা নাম পাইছোঁ মই গোটেইকেইটা এডমিশ্যন লৈছোঁ পইচা নাই হাতত তাৰপিছতে সত্য সিং তেৰণ যেতিয়া মিনিষ্টাৰ আছিলে সত্য সিং তেৰণে আচলতে মই তেখেতক মই সৰুতেই লগ পাইছিলোঁ সৰুতে বকলীয়া ঘাটত যেতিয়া মই ফুটবলৰ কিবা খেলিবলৈ আহিছিলোঁ তেতিয়াই লগ পাইছিলোঁ সত্য সিং তেৰণে তেতিয়া তেখেত ডেকা তেতিয়াৰ পৰাই সত্য সিং তেৰণ সেই চিনাকিটোৱে কিবা কৰি তাৰপিছতে মোক সহায় কৰিছিল অলপ আৰ্থিক আৰু সেইটোৰে মই এডমিশ্যন লৈ হোষ্টেলত ফিজ টিজ দি আৰম্ভ কৰিছিলোঁ কেনেকুৱা অনুভৱ ছাৰ গুৱাহাটী বিশ্ববিদ্যালয় পঢ়া জীৱনটো মোৰ মানে ক'বলগীয়া নাই এইবোৰ মানে কিমান তালি টোপোলা কোটুক তাক কৰি টকা পইচা গোটাই কেতিয়াবা কাঠৰ কাম কৰি লেবাৰ কৰি পইচা গোটাওঁ মুঠতে মই পঢ়িব লাগিব মোৰ মনটো এটা আছে মই পঢ়িব লাগিব মই মুঠতে মাষ্টাৰ ডিগ্ৰী ইউনিভাৰ্চিটি গৈ মই শেষ কৰিব লাগিব সংহতি দেউলৰ একনিষ্ঠ সাধক ৰংবং তেৰাং জন্মগতভাৱেই এগৰাকী সাহিত্যিক ভাষা সংস্কৃতি সমন্বয়ৰ সাধক আজি অসমৰ সংহতি বিনষ্ট হোৱা পৰিস্থিতিত তেৰাংদেৱৰ লিখনি কিমান মূল্যৱান সেই কথা দোহৰাৰ কোনো প্ৰয়োজন নাই যাৰ সাধনা আৰু মূল মন্ত্ৰ হৈছে সংহতি আৰু সমন্বয় শিক্ষা খান কৰাৰ পিছত আপুনি চাকৰিও পাইছিলে পাইছিলে কিন্তু চাকৰি আপুনি এৰি আকৌ চাকৰি এৰি মানে লংকাতে কৰিছিলোঁ তাৰপিছতে আকৌ কাকীত কৰিলোঁ তাৰপিছতে শেষত গৈ মোক
মানে এপইণ্টমেণ্ট দিছিল এম ই স্কুলৰ হেডমাষ্টৰ কৰি মোক এপইণ্টমেণ্ট দিছিল মই সেইবিলাক গ্ৰহণ নকৰিলোঁ মই মুঠতে এম এ পঢ়িবলৈ যাব লাগে মই পঢ়িব লাগে সেইকাৰণে মই গুচি গ'লোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত যেতিয়া আপুনি সোমাইছিলে কেনেকুৱা অনুভৱ হৈছিলে আপোনাৰ সেইটো অনুভৱ মই ঠিক কৰিম সেই অনুভৱটো আৰু সাংঘাতিক ধৰণৰ মানে ইমান ধৰণৰ মানে শ্ৰদ্ধা ভজন শিক্ষকসকলক পাম বুলি মই ভবাই নাছিলোঁ যে মহেশ্বৰ নেওগ য'ত আছে য'ত আমাৰ গোলোক গোস্বামী ছাৰ আছে তাৰপাছতে সত্যেন শৰ্মা ছাৰ আছে গতিকে এই শিক্ষকসকলৰ তাৰপাছতে বিশ্বাস আমাৰ এটা পালি পাতি পঢ়ায় গতিকে এই শিক্ষকসকলৰ এই স্কলাৰ যিটো মানে যিখিনি মানে আচলতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আচলতে সাংঘাতিক ধৰণৰ কিবা এটা আছিলে সেই শিক্ষকসকলৰ তলত পঢ়ি যিটো এটা আনন্দ যিটো গৌৰৱ সেই অধিকাৰটো আমি পাইছিলোঁ আৰু আচলতে গোলোক গোস্বামী ছাৰেও খুব ভাল পায় মহেশ গোস্বামী ছাৰেও খুব ভাল শেষলৈকে সত্যেন শৰ্মা ছাৰেও মোক খুব ভাল পায় সাহিত্য চৰ্চাৰ এটা খুব ভাল পৰিৱেশ এটা পাইছে আপুনি তেতিয়া ছাৰ এইখিনি সময়তে আপোনাৰ মই ছাত্ৰাবাসটোৰ নামটো মই জানিব বিচাৰিম কোন ছাত্ৰাবাসত আছিলে আপুনি মই গোপীনাথ বৰদলৈ 2 নম্বৰ গোপীনাথ বৰদলৈ মোৰ কিবাটো আছিলে 13 নম্বৰ 13 নম্বৰ কৰি যাবলৈ বেয়া পায় 13 আনলাকি বুলি কৈছে মই চোৱা আনলাকি মোৰ কাৰণে লাকি মই সেইটোতে থাকিম আৰু মোৰ লগত নগা পাহাৰৰ কহিমাৰ আও নগা আছে অসমখনক একগোট কৰি ৰাখিবলৈ আৰু জাতি উপজাতি জনজাতি সকলো মিলি এটা নতুন বলিষ্ঠ অসমীয়া জাতি গঢ়ি তুলিবলৈ যাৰ খাওঁতে শোঁতে এটাই চিন্তা যাৰ প্ৰাণ কেৱল লুই পৰা পাহাৰ ভৈয়াম আৰু সংহতিৰ বৰ অসম ৰংবং টেৰাংদেৱৰ প্ৰকাশিত প্ৰায় টুকুৰি গ্ৰন্থ ৰংমিলিৰ হাঁহি ক্ৰান্তিকালৰ অশ্ৰু নীলা আৰ্কিড জাগ হেৰুৱা পক্ষী মিৰবিন ইত্যাদি কালজয়ী উপন্যাসৰ লগতে চুটিগল্প সংকলন বকুলৰ ডায়েৰী ধুনীয়া গানৰ চিঠিখন বিস্ফোৰণ ইত্যাদি কণ্ঠ লিখনিয়ে অসমৰ সাহিত্যৰ ভঁৰাল মহিয়ান কৰি তুলিছে যুগ যুগলৈ আপুনি গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থাকোঁতে আপুনি অনাতাঁৰ শিল্পী হিচাপে স্বীকৃতি লাভ কৰিছিলে সেই সম্পৰ্কে তেতিয়া বহুত কথা এটা তেতিয়া মোৰ কিবা আছিল কটন কলেজত এজন আছিল মোক কেহাই বে তেওঁ গীতৰ পুথি এখন ৰচনা কৰিছিল থয় এব মঙুৰি নৱকান্ত বৰুৱাই খুব ভাল পাইছিল ল'ৰাজনক আৰু তেতিয়া থয় এব মঙুৰি প্ৰথম কাৰ্বি ভাষাৰ মানে গীতি সাহিত্য হিচাপে প্ৰথম সেইখনেই একেবাৰে আধুনিক আৰু গতিকে তবলা হাৰমনিয়াম লৈ বজাব পৰা গীত গতিকে সেইটো কেহাইবিৰ লগত মোৰ কিবা আছিল আৰু বিশেষকৈ সদায় মানে ব্ৰহ্মপুত্ৰৰ পাৰত দুয়ো লগ লাগি মই জালুকবাৰী